জনা মানুহ আছে, বহুতে সেইটো কৈছে এইটো মিছা কথা, দাদা চাহেব ফালকে ভূপেন হাজৰিকাই পাইছিলে, তাৰপিছত আৰু পোৱা নাই, পাবলৈ সেই পৰ্যায়ৰ হ'ব লাগিব। তাৰমানে বিভিন্ন ধৰণৰ শিতানৰ এইটো এটা শিতান, সেইটো এটা শিতান, কাৰণ ফেচবুকলৈ যোৱা নহ'ব, ছ'চিয়েল মিডিয়াত সেইটোলৈ নিদিয়ে, তাত লাইক আহিব, কমেণ্ট আহিব, শ্বেয়াৰ হ'ব। নমস্কাৰ, কর্তৃপক্ষ এটা নতুন খণ্ড, আজির খণ্ডত আমি আমন্ত্রণ করে আনিছো দুজন বিশিষ্ট চলচ্চিত্র সহ জড়িত দুজন বিশেষ ব্যক্তি। কান ফিল্ম ফেস্টিভেল লৈ পেলাই গোটেই অসমত এটা সাংঘাতিক ধরনের বিতর্কর সৃষ্টি হয়েছে। কান ফেস্টিভেললে অসমীয়া চলচ্চিত্র গৈছে নাই যোৱা সেটা অন্যতা বিষয়, কান চলচ্চিত্রর সংগতি রাখি আনুষঙ্গিকভাবে তার যখন চলচ্চিত্র বজার বা যখন যে পরিস্থিতি বা পরিবেশের সৃষ্টি হয় তার জড়িত হওয়ার কারণে দুখন ছবি বা তিনখন ছবি অসম যাওয়া বলে এটা আলোচনা বা সমালোচনা চলি আছে। সেই সম্পর্কে আলোচনা করবেন মানে বিশেষভাবে দুজন ব্যক্তি জয় সিং জয় দহোটিয়া আর মনোজ বড়ৱতী দুজন বাগজান নামের চলচ্চিত্রখনের জড়িত আমন্ত্রণ করে আনিছো। এটা বড় বিশেষ ভনিতালে নাযাও, প্রথমতে মানে জয় সিংর জানি বিচারিম গোটেই কথাখিনি কি বা তার নতুনক কবলগে একো নাই। এটা সামাজিক মাধ্যম বাতৰি কাকত সোশ্যাল মিডিয়া সাংঘাতিক ধরনের চর্চিত হয়েছে যে বাগজান আর বুম্বা রাইট দুখন ছবিক লো পেলায় ছবি দুখন কান ফেস্টিভেলের সঙ্গে যাওয়া বলে তার ক্ষেত্রে ফাইন্যান্সিয়াল কিছু প্রবলেম হয়েছে তার কারণে যাব পড়া নাই, এই কথা ইনমত জানি হয়েছে। হয় মানে কি হয় যে আপনার কান চলচ্চিত্র মহোৎসবের যে চলচ্চিত্র বজার আছে এখন আছে মানে পৃথিবীর আটাইতকৈ পুরনি, মানে 1959-তে আপনার সেই স্থাপন হয়। সো আর সর্ববৃহৎ এখন ন আছে চলচ্চিত্র বজার, সো যাক মার্সুডু ফিল্ম বলে কোয়া হয়। সেই মার্সুডু ফিল্মের একটা সেকশন আছে প্রত্যেকখন দেশের চারিখন পাঁচখনকৈ ছবি সিলেকশন করে তার মানে সরকার ভারতের ক্ষেত্রে আমার এনএফডিসি আছে, এনএফডিসি প্লাস ফিল্ম বাজার যে অনুষ্ঠান তেওঁলোকে মানে সেইটো সিলেকশন করে আর যে মানে ছবি এতিয়া সম্পূর্ণ হওয়া নাই বা সম্পূর্ণ হওয়ার মানে ঠিক আগে আগে যাতে সেইখানে ছবি তাত গৈ নিজকে মানে তাত সেই নিজের ছবি রাখব পারে বিভিন্ন আন্তরাষ্ট্রীয় যেখানে মানে পরিচালক হোক প্রযোজক হোক বা যে বিদেশী ধর আপনার বিতরক হোক তেওঁলোকৰ সন্মুখত যাতে ছবি সম্পূর্ণ ছবি নির্মাণ হয়ে যাওয়ার পিছত আধা হওয়া বা সম্পূর্ণ হবলৈ কিছু থাকা অবস্থাত ছবি কানলৈ সেই যে গোজটো কানলৈ পঠাই দিলে তার যখন মার্কেট আছে তার গেলে বাকি স্পন্সরশিপ বা ফাইন্যান্সিয়াল এসিস্টেন্স পাব পারে। সেটা কথা নহয় জানো এই বছর মানে কি হয় আপনি এখন সিনেমার এখন স্ক্রিপ্ট লিখেছে সেই আপনি স্ক্রিপ্ট আপনি কম্পিটিশনে পঠাব পারে আর তার আপনার হাজার বিজার মানে কম্পিটিশনের মাজের পর যদি সেখানে যদি আপনার সিলেক্ট হয় তো সি একটা অবভিয়াসলি একটা বিভিন্ন ধরনের বাগজানৰ আপুনি পরিচালক, বাগজানৰ কারণে এই প্রক্রিয়াটো কেতিয়া জড়িত হয়েছে, কিমান দিন আগতে জড়িত হয়েছিল আর বাগজান গোটেই প্রক্রিয়াটো আপুনি বুঝাই দিয়েছিল আমার এরিয়া বহুতে জানিব বিচাৰে বহুতে নাজানে। তাৰমানে ছবিখন আমি ঠিক লকডাউনৰ মানে যেতিয়া বাগজানত সেই যিটো অগ্নিকাণ্ড অতি মানে বাগজান কাণ্ড যিটো হৈছিল আজিও যাৰ আমাৰ ফল ভুগি আছে, তো সেই 2020ৰ পৰা ছবিখন শ্বুটিঙৰ কাম 2020ত কৰিছিলে আৰু আমাৰ এডিটিঙৰ প্ৰায় মানে যিটো আমাৰ প্ৰথম পৰ্যায় সেইখিনি আমি 2021 সম্পূর্ণ করেছিল আর 2021 যেটা আপনার এনএফডিসি ফিল্ম বাজার কোট হয় যে আপনার এই যে গোয়া চলচ্চিত্র মহোৎসব, গোয়া চলচ্চিত্র মহোৎসবের একেলগে মানে ঠিক মানে ধরো যে আপনার কাঞ্চল যে মার্সুল ফিল্ম মানে যখন চলচ্চিত্র বাজার মানে ভারতের কারণে ধরো গোয়ার চলচ্চিত্র মহোৎসবের এখন চলচ্চিত্র বাজার আছে যা কোয়া হয় ফিল্ম বাজার আর যখন এনএফডিসি মানে পাতে,
আৰুলোকে মানে কি কৰে যে প্ৰত্যেক বছৰে ইণ্ডিয়াত সম্পূৰ্ণ নোহোৱা এইখিনি ছবিৰ মাজত মাজৰ পৰা 18খন ছবি তেওঁলোকে নিৰ্বাচন কৰে গোৱাৰ ফিল্ম বজাৰত গোৱাৰ ফিল্ম বজাৰ সি মানে মোৰ প্ৰথমখন ছবি হাণ্ডুকু সেই 18খন ছবিৰ মাজত আছিলে আৰু সেই 18খন ছবিৰ মাজৰ পৰা তেওঁলোকে আৰু 5খন ছবি আকৌ স্পেচিয়েলি 18খন ছবি যিখন ছিলেক্ট হ'ল তাৰ বাগদান আছিল তারপর আপনার 5খন ছবি সিলেক্ট করে তার বাগদান আছে এটা হয় ১৮খনের প্রায় 5খন ছবি বেলেগকে নির্বাচন করে বেলেগকে নির্বাচন করার পর আটাইতক ভাল কথাটো হল যে এইখানে কথা হোক যদি উঠি অহা নতুন পরিচালক জনাটো অতি মানে সেই বস্তুটো সেইকাৰণে কৈছিল মানে কি হয় ধৰক সেই যে 5খন সিনেমা মানে এনএফডিসিয়ে নির্বাচন করলে তেওঁলোকে মানে কি করে 5খন ছবি ইন্টারন্যাশনাল বিভিন্ন ছবির সঙ্গে জড়িত থাকা ব্যক্তি হতুয়ায় গাইডেন্স করে মোক তেনে এই আমার যেটা বাগজান ছবি মোট আপনার এই পাঁচগুলা কি দেশের বেলেগ বেলেগ আপনার ছবি বিশেষজ্ঞ হতুয়ায় দেখুন মানে আপনার এই এনালাইসিস করা হয়েছিল বিভিন্ন কোডেক দিয়ে যে হয়তো বা গাইডেন্স করে যে মেবি আপনি ধর এই ধরনের মানে ছবি করবেন বা ইয়ার এডিটটো এনে হোক এনেকা হব পারে মাৰিপিয়া সো হে আমি হে মানিপুরতে একেলগে তেখেতে গোটেই এডিটিংৰ প্ৰচেছটো আমি একেলগে গৈ ডিসকাছ কৰিছিলোঁ গোটেই বস্তুটো আৰু এনেকে এডিটটো আমি মানে কৰিবৰ কাৰণে বছৰ চেষ্টা কৰিছিলোঁ এই বস্তুটো মই আকৌ মানে যে হ'ব লাগিব কাৰণ বহুতে আমাক সুধিছে বা জানো হৈছে আমাৰ যে এইটো কৰিম লৈছোঁ এই যিটো কাম ফেষ্টিভেললৈ এতিয়া যে পঠালে যে আহি আছে অঁ সেই বস্তুটো সেই বস্তুটো কাৰণে বুজাই আহি আছে কি পৰ্যায়ত আছিলে ক'ত গৈছে আচলতে তালে বস্তু আহি আছোঁ তাৰপিছতে আৰু এটা কথা কৈ লওঁ যে সেই মানে সেই যে 18খন ছবি যে মই গোটেই ভাৰতবৰ্ষৰ পৰা এন এফ ডি চিয়ে নিৰ্বাচন কৰে চ' তাৰ ভিতৰত আৰু এটা মানে কি আৰু এটা কম্পিটিশ্যন হয় সেই আপোনাৰ কম্পিটিশ্যনত যে এইবাৰ এন এফ ডি চিৰ যিটো মানে সৰ্বোচ্চ যিটো মানে পুৰস্কাৰ যিটো আপোনাৰ প্ৰসাদ লেব ডি আই ডি আই এৱাৰ্ড সেইটো মানে বাগজান ছবিখনে মানে দ্বৈতভাৱে পাইছিলে আৰু এখন ছবি হাতে আৰু প্লাছ যিটো মুভি বা এপ্ৰিচিয়েশ্যন এৱাৰ্ড মানে মানে মই যদিহে ছবিখন যদি হলত যদি ৰিলিজ কৰোঁ প্ৰায় আমি 300 প্ৰায় আপুনি 300টা হলত মানে ছবিখনৰ প্ৰমোশ্যন মানে ফ্ৰীকৈ মানে ভাৰতত কৰিব আৰু যদি মানে প্ৰসাদ লেব যিটো আমাৰ ডি ৱাই এৱাৰ্ড সেইটো মানে মুম্বাইৰ যিটো প্ৰসাদ লেব মানে যিটো কালাৰৰ কাম ছবিখনৰ প্ৰায় সেইটো 7-8 লাখ টকা এটা কাম তেওঁলোকে মানে মানে বাগজানৰখনলৈ মানে মানে পাইছে অঁ সেইটো ভাল খবৰ নহয় জানো তেওঁলোকে ডি ৱাই কামটো তেওঁলোকে কৰি দিছোঁ তেওঁলোকে কৰিব আৰু তাৰপিছত কি হ'ল এই আহিল মানে আমাৰ গোষ্ঠটো কাঞ্চৰ গোষ্ঠটো কাঞ্চৰ কথাটো আহিল যেতিয়া আপোনাৰ যিহেতু এইটো সিটা মানে প্ৰত্যেক বছৰে হয় অকল এবছৰ বুলি নহয় আপোনাৰ কাঞ্চত প্ৰত্যেক বছৰে এইটো আপোনাৰ আছেই চ' এইবাৰ ভাৰতৰ পৰা কি কৰিলে এন এফ ডি চি যি সেই আপোনাৰ টপ যি মানে 5খন ছবি তেওঁলোকে মানে ভাৰত মানে আপোনাৰ ফিল্ম বজাৰত চিলেকশ্যন পাইছিলে তো সেই টপ আপোনাৰ 5খন ছবিকে তেওঁলোকে মানে প্ৰমোশ্যনৰ কাৰণে আপোনাৰ গোষ্ঠটো কাঞ্চৰ কাৰণে চিলেকশ্যন কৰিলে কিন্তু তাৰপিছতে মানে বিতৰ্কটো ক'ত হ'ব চাব আপুনি তাৰপিছত যিহেতু আচলতে সৌভাগ্য আছে মানে যিহেতু এবাৰ কাষ ৰচিত মোৰ মানে 75% প্লাছ আমাৰ ভাৰতৰ মানে 75% স্বাধীনতা যিটো আজাদী কি অমৃত মহোৎসৱ যিটো অনুষ্ঠান কৰিছে তাৰপিছত কি আমাৰ যেতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যেতিয়া আপোনাৰ আপোনাৰ জাৰ্মানীত গৈ যেতিয়া চৰি ফ্ৰান্সত গৈ যেতিয়া আমাৰ ইণ্ডিয়া আৰু ফ্ৰান্সৰ যিটো প্ৰত্যেক বছৰে তেওঁলোকে এখন এখন দেশক তেওঁলোকে দিয়ে ধাৰণা কৰা হৈছে যে এবাৰ ভাৰতীয় ছবিখিনিক এটা বিশেষ গুৰুত্ব দিয়া হ'ব
যিখিনি ফেস্টিভেলটো মানে যি ধরনের মানে ধরক আপনি এই যে পাঁচখন সিনেমা গৈছে বা বাকি আরো পাঁচখন সিনেমা গৈছে যিনখন সম্পূর্ণ সিনেমা যত আমার আরো এখন অসমীয়া সিনেমা বোম্বা রাইটস যেটা শিতানত আছে অলিম্পিয়াড যত স্ক্রিনিং হব সেখন সিনেমা স্ক্রিনিং হব আর সেই তেনেকে মানে মূল ফেস্টিভেলত না মূল ফেস্টিভেল নয় এই মার্কেটত এই বস্তুটা মূল ফেস্টিভেলত অসমীয়া কোনো ছবি নাই অসমীয়া নহয় ভারতীয় ভারতের এই রেট্রোস্পেক্টিভত তিনিখন ভারতীয় ছবি আছে তার সত্যজিৎ সত্যজিৎ রায় সিনেমা আছে কিন্তু মূল যদি কা ফেস্টিভেলের যদি হেৰি তাতে নাই কোনো ছবি নাই আর উত্তর পূর্বাঞ্চলের একমাত্র এখন সিনেমায় কার যদি মুখ্য ফেস্টিভেল তাত সিলেক্ট হয়েছিল সেখান হল ঈশানু অবিরাম শ্যাম শর্মার এখন মণিপুরি সিনেমা সেখন 1997 সনত যদি ভুল করা নাই এবার কোনো নাই এবার নাই এখিনি তার সম্পর্ক থাকা কিছু ফিল্ম বাজার হোক বা কাঁকড়া বাজার যেটা ইন্ডিয়ান ফেস্টিভেল হিসাবে ছবিটা তাতে প্রদর্শিত হোক নয় জানো তারপরে কি হল যেহেতু এবার আপনার কান্ট্রি অফ অনার হিসাবে ঘোষণা করলে তখন ভারত সরকারে মানে কেটা মানে হেৰি সিদ্ধান্ত ললে যে আমি আমার যেখানে চলিত অল্প মানে ফেস্টিভেলের খুব নাম করা বা ভাল ছবি এখানে আমি তালই নিয়ে তাতে মানে প্রদর্শন করি সো অলিম্পিয়া থিয়েটার বলে একটা হল মানে ভারত সরকারে মানে বুক করলে আর যেটা আপনার 22 তারিখে মানে সেই গোটা ছবিখিন তাতে আপনার প্রদর্শন হবে ভুল কৈছে যে দুইখন ছবি আপনার সেই বজারতে আপনার হেৰি হব মার্সুডু আপনার ফিল্মতে আছে ফিল্মৰ কাৰণে আমার খুব একটা ডর কথা হয়েছে কি আমার সংবাদ মাধ্যমত হলেই হোক বা সাধারণ মানুষের কোনো বিভ্রান্ত হয় তার মানে হয়েছে কি যিকোন সিনেমা বা কিনা সাংস্কৃতিক বা তিনি কিনা একটা বটা বটার ক্ষেত্রে আমার বহু মানুষের একটা কি করে আমার বিভ্রান্ত করে দিয়ে যে এনেকুয়া হল যে দাদা সাহেব ভালকে অ্যাওয়ার্ড পাওয়া এনেকুৱা ধৰণৰ এটা সাংঘাতিক মানে ব্ৰেকিং নিউজ হিচাপেও কেতিয়াবা কেতিয়াবা দেখা পোৱা গৈছে কিন্তু সাংঘাতিক জনা মানুহ আছে বহুতে সেইটো কৈছে এইটো মিছা কথা দাদা চাহেব ফটকে ভূপেন হাজৰিকাই পাইছিলে তাৰপিছত আৰু পোৱা নাই পাবলৈ সেই পৰ্যায়ে হ'ব লাগিব তেনেকুৱাতো আমি দেখাটো নাই কিন্তু তেনেকুৱা ধৰণৰ বাতৰিও আহিছে এতিয়া এই ছবি দুখনৰ ক্ষেত্ৰত মনোযোগৰ মাজত হৈছে যে এটা প্ৰচাৰ হৈছে যে কান ফিল্ম ফেষ্টিভেললৈ দুখন অসমীয়া ছবি এনেকৈ বাতৰি ওলাই গৈছে ক'ৰবাত ক'ৰবাত ওলাইছে সেইটো অত্যন্ত আচলতে সেইটো মই ভাবোঁ যে প্ৰযোজক পৰিচালকসকলে চেষ্টা চলাইছে যে ইমান বিভ্ৰান্ত আঁতৰাবলৈ কিন্তু কোনোবা এটা মহলে কৈ দিলে যে মানে আমি ইয়াতে মানে প্ৰশাসন হ'বলৈ বাকী থাকে যে তালৈ গুচি গ'ল এই কথাটো কিয় হৈছে যে বঁটা বা কিবা এটা হেৰিলৈ যিটো তুমি মানে জয় সিঙে ক'লে যে আচলতে এখন ফিল্ম বজাৰলৈ গৈছে আৰু তাত যিটো ভাৰত চৰকাৰৰ লগত যিটো বুজাবুজি ঘটিছে ভাৰতীয় এটা এটা হলত কিছু ছবি প্ৰদৰ্শন তাত এখন ইখন ছবি প্ৰদৰ্শিত হ'ব সেইটোৱে কথা নহয় জানো মূল ফেষ্টিভেলটোত একো ছবি নাই মূল ফেষ্টিভেলত একো ছবি নাই একো ভাৰতীয় ছবি নাই মানে চতুৰ্থ হেণ্ডৰ পুৰণা সেইখিনি ছবি গৈছে কিন্তু এইবাৰ কোনো ছবি যোৱাই নাই গতিকে এই সম্পৰ্কত নহয় এই গোটেই সেইটো লাগিলে এই মানে কি কয় এইটো টৰণ্ট ফিল্ম ফেষ্টিভেলেই হওক তাৰমানে কি টৰণ্ট এখন চহৰ যেনেকৈ আমাৰ গুৱাহাটী এখন চহৰ টৰণ্টত বিভিন্ন ধৰণৰ ফেষ্টিভেল হ'ব টৰণ্ট ফিল্ম ফেষ্টিভেলটোহে আচল ফেষ্টিভেল তাত টৰণ্ট উইমেন ফেষ্টিভেলো হ'ব পাৰে সেইটো এটা বেলেগ বস্তু যেনেকৈ গুৱাহাটীত চাব চানমাৰি ফিল্ম ফেষ্টিভেল সেইটো এটা বেলেগ ফেষ্টিভেল হ'ব সেইখন গুৱাহাটী ফিল্ম ফেষ্টিভেল নহয় সেনেকুৱা ধৰণৰ আচলতে কথা সেই ধৰণৰ বিভ্ৰান্তিটো এইকাৰণে হয় কাৰণ মানুহে আচলতে সঠিক বস্তুখিনি নজনাকৈ প্ৰচাৰটো কৰে বা সেইটো এটা ডাঙৰ কাৰণ এই মিছগাইড কৰাৰ আমি যেতিয়া প্ৰথম প্ৰকাশিত হৈছে যেতিয়া হেৰিত কি কয় আপোনাৰ ইণ্ডিয়া টুডে যেতিয়া মানে অফিচিয়েলি হৈছিলে তেতিয়া মানে আপোনাৰ তেতিয়াই আমি যেতিয়া আমি আমাৰ আমাৰ ছ'চিয়েল মিডিয়াত আমি যেতিয়া দিছিলোঁ তেতিয়াই কৈছোঁ যে এইখন মানে গোজ টু কেঞ্চাৰ শিতানত পাঁচখন যি NFDC চিনেমাৰ মেজাত বাগজানখন হৈছে আমি তেনেকৈ দিছোঁ আমি একো ভুল তথ্য দিয়া নাই কিন্তু বিভ্ৰান্ত হয় কিন্তু কা কা চলচ্চিত্ৰ মহোৎসৱত তেনেকুৱা বহুত ইভেণ্ট হয় যেনেকৈ ধৰক তাতে বহুত ডাঙৰ ডাঙৰ হলিউডৰ ছবি প্ৰিমিয়াৰো কৰে সেইটো এটা অনুষ্ঠান হয় ৰেড কাৰ্পেট হয় তাতে বিভিন্ন ব্ৰেণ্ডে আপোনাৰ আমাৰ যেনেকৈ এশ্বৰ্য ৰায় বহুত বছৰৰ পৰা লৰিয়েলৰ ব্ৰেণ্ড এম্বেচাডৰ হয় তালৈ যায় ৰেড কাৰ্পেটত
এনেকৈ বহুত ধৰণৰ আচলতে শিতান তেনেকৈ এখন পৃথিৱীৰ সৰ্ববৃহৎ বজাৰখন হয় মাৰ্চুলু ফিল্ম। তো সেই বিভিন্ন ধৰণৰ শিতান হয়, সেই শিতানবোৰত মানে আচলতে যাব পাৰে। আসলে এই গোটেই ভুল ধারণাটার কথাটো হৈছে যে আমি সঠিকভাবে বস্তুটো জানি নলৈ আমি মানে প্রচার করব বা হেৰি কৰো। মানে কি ধৰক এই যেটো মানে বিশেষকে ইন্ডিপেন্ডেন্ট ফিল্ম মেকিং বা এই যে চলচ্চিত্ৰৰ যিখন মহোৎসৱৰ যিটো মানে কাৰবাৰ, সেই বস্তু আসলে আমাৰ সম্ভাষিকীৰ কাৰণে অলপ নতুন আগতে ধৰক ইমান বেছি ডিজিটেল হেৰি নাছিলে, তো আগতেও মানে সেই ধরনের ফেস্টিভেলে গৈছিলে ইমান বেছি মানে কিন্তু আমার প্রথমে অস্কারলে গোল অস্কার সেই ধরনের কথাটা আসলে সেই তাক হয়তো আমি কোথাও পরিবেশন করতে বা বিভিন্ন ধরনের মানুষ হেরি করা খেলি হয়। আর কি হয় ধরো এটা আপনার যে পেপার যেটা মানে কিছু দেখা আপনি ভাবে জানি মানে হেডলাইন যদি লেখা হয় কালি মুখ্যমন্ত্রী ডিক্লেয়ার করলে বা ঘোষণা করলে যে বাসযানের নির্মাণৰ দায়িত্বটো চৰকাৰে ল'ব, কেনে অনুভৱ হয় পৰিচালক হিচাপে বা ইয়াৰ আঁৰত যিটো সংগ্ৰাম কৰি থকা এজন মানুহ গোটেই ছবিখনক লৈ? নিশ্চয় অতিকে সুখী হৈছোঁ যে এটলিষ্ট মানে ধৰক আমাৰ বিশেষকৈ ধৰক আৰ্ট এণ্ড কালচাৰৰ প্ৰতি চৰকাৰে এটলিষ্ট ধৰক মানে আজি তেওঁলোকে যি এটা পদক্ষেপ লৈছে মই অতিকৈ সুখী। আৰু মই ভাবোঁ যে এই যিটো আমাৰ পদক্ষেপ যাতে আগলৈও যাতে মানে ৰাখে, যিটো আমাক এতিয়া বৰ্তমান যিখিনি উঠি অহা চাওঁ তেওঁলোকক কি হবে ধরো এখন ছবি মানে এখন কমার্শিয়াল ছবি আর আমার নিচিনা ছবির মধ্যে যথেষ্ট পার্থক্য আছে। আমি এখন ছবি যথেষ্ট সংগ্রাম করে আমি মানে নির্মাণ করবল হয়, যেটা মানে কি হয় আমার কারণে ধরো এটা আমি এজন পরিচালক মানে আমি ডাইরেক্টলি কব নো যে আপনি যে মানে টাকা আমার ছবি আমি যে আপনার ঘুরাই দিব পাইমে, কিন্তু এনেকা নহয় যে আমি ঘুরাই দিয়া নাই গম পাইছেনে। এটা মূল আপনার কি কাজ যখন প্রথম ছবি খান্দু সন্দুকখনৰ ধৰক আপোনাৰ মানে অকল টকাৰ হিচাপত ধৰক আপুনি 15 লাখমান সবচাক খৰচ, কিন্তু তাৰ দুগুণ পইচা কিন্তু ৰিকভাৰ হৈছে পুজকে পাইছে। পুজক মই নিজে আছিলোঁ, কিন্তু যদি বেলেগ থকা হ'লে ধৰক সেইটো পালে হ'লে কিন্তু মানে কি হয় আমাৰ সংগ্ৰামটো দীঘলীয়া হয়। আৰু ধৰক সেইকাৰণে আমি চৰকাৰক মই সেইকাৰণে অনুৰোধ জনাইছোঁ ধৰক এখন চিনেমা আৰু মানে আৰু এটা কি হয় আমাৰ যিখিনি ছবি তাৰ গোটেই বজাৰখন কিন্তু মানে গোটেই পৃথিৱীতে আছে গম পাইনে। মই যদি ধৰক এখন মই কমাৰ্চিয়েল ছবি অকল অসমৰ ছবিগৃহৰ কাৰণে বনাওঁ, তো আমাৰ যিখিনি অসমীয়া ছবিগৃহ আছে প্লাছ মানে ভাৰতৰ এতিয়া য'ত য'ত চলে সেই এটা সীমিত হেৰি মানে থাকে, কিন্তু ৰিচেণ্টলি ধৰক অতিথি আহিছে কিবা আহিছে তো এটা মানে অসমীয়া মানুহখিনি মানে টাচ কৰিব পাৰে, কিন্তু এই আমাৰ যিখিনি ছবি তাৰ মানে মনোযোগ মই জানিম যে বাগজানৰ লগত এখন মানে সুন্দৰ ছবি চোৱা নাই যদিও চাবলৈ পাওঁ দেখুৱাব এই গোটেই জাৰ্ণিটো ছবিখন কৰি থাকোঁতে এটা বিতৰ্ক আছে সংঘাত আহিছে প্ৰাপ্তিও আছে চৰকাৰে দায়িত্ব এটা পৰ্যায়লৈকে ল'লে হয়তো এই ভিতৰৰ পৰা আমাৰ প্ৰাগিজো যথেষ্ট এটা ভূমিকা পালন কৰিছিলে, কিন্তু যোগাত্মক ভূমিকা পালন কৰিছিলে কেনে অনুভৱ কৰে ছবিখন গৈ থাকোঁতে অনুভৱটো আজি তাৰিখত অনুভৱ কেনেকুৱা ধৰণৰ? ছবিখন আচলতে যোনদিনা প্ৰথম দিনা আমি দুয়োজন যেতিয়া বাগজানলৈ গৈছোঁ গৈ পাই এঘণ্টামানৰ পিছতে মই জয়সিঙক এটা কথা কৈছিলোঁ যে এই ছবিখন আমি ছবিখন ছবি হিচাপে নহয় ছবিখন সেই সময়খিনি সেই যে আৰ্তনাদখিনি এইখিনি যে আমি ধৰি ৰাখিব লাগিব এইটো এটা এখন এটা বুৰঞ্জীৰ দলিল এইটো এটা আৰু এইখন পিছত আকৌ ৰিক্ৰিয়েট কৰিব নোৱাৰে সেইবিলাক বস্তু, সেইকাৰণে এইখন অতি গুৰুত্বপূৰ্ণ ছবি ছবি হিচাপে গুৰুত্বপূৰ্ণ কাৰণ ইয়াত সেই সময়খিনি ধৰি ৰখা হৈছে, যোনখিনি সময়
সেই মানুহখিনিৰ কাৰণে বাগজানত বসবাস কৰা মানুহখিনিৰ কাৰণে অতি ভয়ানক ট্ৰেজেডি এটা। সেই কথা শুনি এতিয়াও মোৰ মানে গাত শিয়ৰি উঠি আছে। সেই এই ছবিখন ছবি হিচাপে সেইকাৰণে বহুত বেছি গুৰুত্বপূৰ্ণ, আৰু আমি যিমান সোনকালে পাৰোঁ ছবিখন শেষ কৰি যাতে মানে বিশ্বলৈ আগুৱাই দিব পাৰোঁ, যাতে ছবিখন চাই মানুহে কথা পাতে, মানুহে জানে কিয় হৈছে, কাৰণবিলাক কি, তো সেই বস্তুখিনি আছে। সেইকাৰণে এই চিনেমাখন অতি বেছি গুৰুত্বপূৰ্ণ। মই মানে অভিনেতা হিচাপেও এই ছবিখনৰ গুৰুত্বটো মই সেইকাৰণে বহুত বেছি। আৰু এই চিনেমাখন মই চিনেমা কৰিছোঁ বুলি বা এক্টিং কৰিছোঁ বুলি মই চিনেমাখন কৰা নাই। এই চিনেমাখন সেই সময়ৰ দলিলটো মানে নিজৰ তেওঁলোকৰ যি কথা, সেই কথাখিনি মোৰ চৰিত্ৰৰ মাজেৰে বা এই বাকী চৰিত্ৰখিনিৰ মাজেৰে আমি ক'বলৈহে চেষ্টা কৰিছোঁ। আৰু সেইটো কাৰণে এই বক্তব্যটো বহুত গুৰুত্বপূৰ্ণ আচলতে। এজন প্ৰডিউচাৰ মানে প্ৰযোজক তুমি যে এতিয়া কামলৈ যোৱা হ'ব নহয়, সকলো সুবিধা চৰকাৰে কৰি দিম বুলি কৈছে, আজিৰ পৰা আৰম্ভ হৈ গ'ল। দুজনকে কৰিছোঁ মানে কামলৈ যোৱাৰ যি হাবিয়াস সেয়া মানে সদায় থাকিব, কিন্তু সময় যথেষ্ট এতিয়া প্ৰায় নাই বুলিব পাৰে। কাৰণ তাত এটা প্ৰচিডিউৰ থাকে, আপুনি প্ৰথমতেতো টিকেট কৰিব লাগিব, তাৰপিছতে তাতে ভিজা এপ্লাই কৰিব, ভিজাটো ইমান সহজ নহয়, ইমান সোনকালে পোৱা নাই, বহুত প্ৰচিডিউৰ থাকে। তো সেইখিনিতো আজি এদিনত কৰা সম্ভৱ, তেওঁলোকে যদি সময় থাকোঁতে আজিৰ পৰা 10-12 দিন আগতে যদি পদক্ষেপটো ল'লেহেঁতেন তেতিয়াহ'লে হয়তো নিশ্চয় জয়সিং যাব পাৰিলেহেঁতেন। আৰু জয়সিং যোৱাহেঁতেন ছবিখনৰ যোগেদি এটা ছবিখনৰ ৰিপ্ৰেজেণ্টেটিভ এজন থাকিলেহেঁতেন, ছবিখনৰ বিষয়ে যদি কোনোবা এজন তাৰে ইনভেষ্টাৰ আহিলেহেঁতেন, তাতে তেওঁ পৰিচালকজনক লগ কৰিব বিচাৰিলেহেঁতেন, জানিব বিচাৰিলেহেঁতেন কি চিনেমাখন কি কি বিষয়বস্তু কিহৰ কাৰণে কৰিব বিচাৰিব, নিশ্চয় তেওঁলোক কথা পাতিব বিচাৰিব, কি ছবিটো কি কাৰণে পৰিচালকজনে পিচ কৰিব, কিন্তু সেই সুযোগকণ আমি নাপালোঁ দুৰ্ভাগ্যবশতঃ। এই ক্ষেত্ৰত মই মানে বৰ্তমান যিটো কওঁ যে অসম চৰকাৰ নিশ্চয়কৈ আমি ধন্যবাদ জনাম যে ধৰক আমি এতিয়া আপোনাৰ মাৰ্চুটো ফিল্মলৈ আমি ছবিখন কিহৰ কাৰণে লৈ গৈছিলোঁ, আমি বিচাৰিছোঁ যে ছবিখন মানে কি কয় সম্পূৰ্ণ হ'ব, ফিনিচিং ফাণ্ডৰ কাৰণে গৈছিলোঁ। তো সেইকাৰণে যে অসম চৰকাৰ যে আগবাঢ়ি আহিলে নিজে কৰিবলৈ, আমি হয়তো সেইখিনি বস্তু মানে আপোনাৰ কাঞ্চনকৈ নাপালোঁ, কিন্তু আমাৰ নিজৰ ঠাইত চৰকাৰে এইটো কাম, চৰকাৰে এইটো এটা বহুত ধনাত্মক কাম কৰিছে, এইটোৱে উৎসাহ দিব, আৰু এনেকুৱা ধৰণৰ ভাল কামৰ প্ৰতি যাতে তেওঁলোকৰ চকু থাকে সেইটো বৰ দৰকাৰী। কাৰণ ভাল কাম হৈ থাকে কিন্তু ভাল কামৰ প্ৰচাৰ প্ৰসাৰ নহয়। ইয়াত আৰু এটা কথা আছে, জয়সিংহকে সুধিম বা প্ৰযোজক বা পৰিচালক হিচাপে বাগজানৰ চৰকাৰৰ ওচৰত কোনো আবেদন কৰা নাছিলা নেকি যে কোনো ফাইনেন্সিয়েল প্ৰব্লেম হৈছে, ছবিখন মই কামলৈ পঠাব বিচাৰিছোঁ, বা মই ছবিখনৰ প'ষ্ট প্ৰডাকশ্যন কাম আছে শেষ কৰিব বিচাৰিছোঁ এই লৈ পেলাই সেই কথাটো আছে। তাৰমানে এখন চৰকাৰৰ কাৰণেতো সম্ভৱ নহয়, মই এই কথাটো কৈছোঁ যে এখন চৰকাৰৰ কাৰণে সংখ্যা অসমত আজিৰ তাৰিখত প্ৰায় 500-600 ছবিবোৰ হৈ আছে, সৰু ডাঙৰ ভিন্ন ছবি হৈ আছে। এতিয়া চৰকাৰেও মানে কোনে কি কৰি আছে চৰকাৰক জনাই নিদিয়ে, চৰকাৰে নিজাকৈ জনাৰো কিছু সুবিধা নাথাকে মোৰ ভাবোঁ। হয় হয় নহয়, এইটো অলৰেডি আমি যেতিয়া এই হেৰিৰ পৰা গভৰ্ণমেণ্টৰ হেৰিৰ পৰাই তেওঁক মানে হেৰি কৰিছে ন, মানে এনাউন্স যেতিয়া হৈছে তেতিয়া হয়তো তেওঁলোকে এক স্পেচিয়েলি মই কাঞ্চৰ এইটো মাৰ্কেটৰ কথাটো কওঁ, তেওঁলোকে হয়তো গম পাইছে, কাৰণ তেতিয়া তাৰপিছত পেপাৰে পত্ৰই আৰু নিজে ওলাই আছে প্ৰত্যেকবাৰে আমি কৈ আছোঁ। প্ৰথম ন তাৰিখ 12-13 দিনমানৰ আগতে, আৰু তেতিয়াৰ পৰা প্ৰত্যেকবাৰে কোৱা হৈছে যে আমাক অলপমান মানে আৰ্থিক সাহায্য লাগে। সেই সময়ত মুখ্যমন্ত্ৰীক বা চৰকাৰৰ মানুহৰ পৰা লগ ধৰা যদি ব্যৱস্থা এটা হ'লহেঁতেন, মই ভাবোঁ মই বোধহয় 12 দিনমানৰ আগতেই তেওঁলোকে যাব পাৰি থাকে চাগে। হয় হয় এতিয়া কাম ফেচবুকলৈ যোৱা নহ'ব, মই ভাবোঁ যে এটা ভাল খবৰ আহিব তাৰ পৰা, আৰু অসম চৰকাৰৰ দায়িত্ব লৈছে, অসম চৰকাৰকো মানে ধন্যবাদ দিব লাগিব। অসমীয়া ছবিৰ বজাৰখন মানে এতিয়া আগতকৈ বাঢ়িছে নে হেৰি হৈছে? নতুন প্ৰজন্মৰ পৰিচালক বুলি কৈছোঁ, ইয়ং জেনেৰেশ্যন এজন চিনেমা বনোৱা চিনেমাৰ লগত জড়িত হেৰি, বাহিৰৰ ছবি দেখিছে, বাহিৰত গৈছে যে ছবিৰ পৰিসৰটো বাঢ়িছে নে কমিছে ছবিৰ বজাৰখন? মানে
বজাৰ বুলি কোৱাৰ লগে লগে মানে কিবা তাত লাভালাভৰ কথাটো আপুনি আহি যায়, গম পাইছেনে? কিন্তু কিবা আমি যদি লাভালাভৰ কথাটো যদি নানি যে ছবিৰ যিটো আপোনাৰ কোৱালিটি, গম পাইছেনে, মানে কি হয় কি হয় এতিয়া এইখিনি ছবি আছে ধৰক অলপ যিটো তাৰ নিৰ্মাণ কাৰ্য অলপ মানে ধৰক আন্তঃৰাষ্ট্ৰীয় বা প্ৰেক্ষাপটত বা আন্তঃৰাষ্ট্ৰীয় দৰ্শকৰ যিটো হেৰি ৰুচি সেই ধৰণৰ এটা মানে ৰুচি নিৰ্মাণ কৰা হয় এতিয়া। গতিকে আৰু প্লাছ ধৰক এতিয়া চিনেমা বুলি ক'লে মানে কি যিটো পৃথিৱীৰ যিটো চিনেমা, আমি ধৰক এতিয়া অসমীয়া চিনেমা হিচাপে মানে বস্তুটো থিং লোকেল কিন্তু মানে বেক মানে গ্ল'বেল বস্তু কৰিব লাগিব। গতিকে সেই যিটো ধাৰা ভাষাটোহে হেৰি আমাৰ ভাষাটোহে আমাৰ লোকেল, কিন্তু তাক আমি গ্ল'বেলি বস্তুটো আমি প্ৰডিউচ কৰিব লাগিব। গতিকে সেই যিটো ধাৰা সেই ধাৰাটো কিন্তু এতিয়া আগবাঢ়ি গৈছে গৈছে যথেষ্ট গৈছে। অসমীয়া যিখিনি নতুন চাম আহিছে তাকে অকল মানে মই বুলি কোৱা নাই, বাকী যিখিনি মানে মানে কি হ'ল অসমত এটা নতুন ইয়ং জেনেৰেশ্যন হঠাৎ মানে কি কয় আৰু সেই চিনেমা পৰিৱেশটোত আৰু অসমত আৰু অসমীয়া যিটো ইণ্ডাষ্ট্ৰীৰ কথাটোলৈ যদি মই আহোঁ, তাত ইণ্ডাষ্ট্ৰী এটা হ'বলৈ বিভিন্ন ধৰণৰ চিনেমা লাগে। এই চিনেমাখিনিৰ গুৰুত্বটো অতিকে বেছি, কাৰণ এই পৰিসৰটো ডাঙৰ কৰে, মানুহক জনায় যে ইয়াত এটা ইয়াত চিনেমা হয়, ইয়াত এটা ইণ্ডাষ্ট্ৰী হৈ আছে। ছেকেণ্ডলি আৰু ইয়াতে লোকেলি আমাৰ স্থানীয় বজাৰখনো কেপচাৰ কৰিবলৈ হ'লে, যিকোনো বজাৰ এখন কেপচাৰ কৰিবলৈ আপোনালোকৰ বিভিন্ন ধৰণৰ ছবিৰ প্ৰয়োজন হয়। আৰু এতিয়াৰ যিসকল পৰিচালকে বিভিন্ন জেনেৰৰ বিভিন্ন ধৰণৰ ছাবজেক্টক লৈ কাম কৰি আছে, বিভিন্ন ধৰণৰ তেওঁলোকৰ নিজৰ নিজৰ ষ্টাইলৰ চিনেমা কৰিছে, এইটো এটা মানে বিৰাট ধনাত্মক কথা। এই ক'ভিডৰ দুবছৰৰ মাজত এই গেপটোৰ পিছত নতুন তথাপিও সেইটোৱে তাৰ আগতেই আচলতে উঠিছিলে, কিন্তু এই দুবছৰ দমাবলৈ চেষ্টা কৰাৰ পিছতো কিন্তু আকৌ গা কৰি উঠিছে। আৰু অকণমান টাইম লাগে, যিকোনো এটা বস্তু হ'বলৈ অলপমান সময় দৰকাৰ হয়, মানে কি হয় সময়খিনি হৈ আছে। মানে কি এতিয়া চিনেমা আৰু এটা বস্তু আমাৰ মানে আমাৰ বুলি নহয় আনকি ইভেন মই যেতিয়ালৈকে মানে যিটো চিটাবনলৈ মানে পঢ়িবলৈ অহা নাছিলোঁ তেতিয়ালৈকে মানে কি কয় যিহেতু মই সদায় হিন্দী চিনেমা চাই ডাঙৰ দীঘল হৈছিলোঁ, গতিকে হিন্দী চিনেমা গানেই হওক ফাইটেই হওক এইবিলাক ভাল লাগে। কিন্তু যেতিয়া জ্যোতিষালয় মানে আহি যেতিয়া মানে বিদেশী ছবিসমূহ দেখা পালোঁ তেতিয়াহে গম পাইছোঁ যে অ এই ধৰণৰ ছবিও হয়, গম পাইছেনে? বা আৰু এনেকৈ ছবি নিৰ্মাণ কৰিব পাৰি পাৰি আৰু সেই ধৰণৰ ছবিৰ যিটো আচল গুৰুত্ব, বা ধৰক এখন ছবি বা এখন চিনেমা যে এখন মহান মানে গ্ৰন্থদৰে হ'ব পাৰে সেই বস্তুটো মানে মই নিজৰ কথাখিনি গম পোৱা নাছিলোঁ। কিন্তু যেতিয়া মানে ফিল্ম ষ্টাডিজ কৰিবলৈ মানে আৰম্ভ কৰিলোঁ তেতিয়াহে গম পাইছোঁ নহয় এখন ছবি এখন মানে মহান গ্ৰন্থৰ দৰে মানে মহান হ'ব পাৰে, এখন ছবিয়ে এখন দেশক আপোনাৰ ধৰক ৰিপ্ৰেজেণ্টেট কৰিব পাৰে। এই যিটো মানে চিন্তাধাৰা এই চিন্তাধাৰা ডেভেলপ হোৱাৰ পিছত আমি এতিয়া যি কৰিছোঁ আমি চাবলৈ আমি একোৱে কৰা নাই, আমি চেষ্টাহে কৰি আছোঁ এই যিটো ৰাস্তা। গতিকে সেই যদি মানে সেই যিটো চিন্তা সেই চিন্তাধাৰাত মানে কিন্তু বৰ্তমান যি নৱপ্ৰজন্ম তেওঁলোকে কিন্তু যথেষ্টখিনি আগুৱাই আহিছে। তেওঁলোকে চিনেমাক অকল এটা সাধাৰণ বিনোদনৰ বা অৰ্থ উপাৰ্জন আহিলা হিচাপে নহয় পৰিচালকো আছে বা প্ৰযোজকো থাকে চিনেমাখন খালি টকা পইচাৰ হেৰিৰ কাৰণে প্ৰযোজকৰ পৰা পইচা লৈ ছবি এখন কৰি পেলাই নিজে অলপমান হেৰি কৰি পেলাই সাধাৰণতে ছবি এখন কৰি পেলাই থলে তেনেকুৱা বহুত আছে, কিন্তু কথাও আছে মনোযোগ মানে মই ভাবোঁ যে এই যিটো সময়ত ছবিৰ সৈতে জড়িত হৈছা খুব ভাল ইয়ং কিছু টেলেণ্টেড আমাৰ নতুন জেনেৰেশ্যনৰ খুব মানে প্ৰডিউচ ডিৰেক্টৰ পাইছা তুমি জয়সিংহ পাইছা, জয়সিংহ আগৰ দুখন ছবি জলছবি হান্দুক আৰু জলছবি হান্দুকো বাহিৰৰ ফেষ্টিভেলত গৈছে পাইছিলে হান্দুকে নেশ্যনেল এৱাৰ্ড আৰু জলছবি এতিয়া ৰিলিজ হোৱা নাই, জলছবি নাই চেঞ্চৰ হৈ গৈছে আৰু এই অহা বছৰ হলত হেৰি হ'ব। আৰু মনোজৰ কেনে মানে জয়সিংহৰ ছবি কৰিছা বা বাঘজান কৰিছা আৰু বেলেগ ধৰণৰ ভাল ভাল ছবি কৰিছা তুমি মানে কিয় পাৰ্থক্য বা কিয় মনৰ হেৰি মই কোৱা বাকী ছবি বেয়া বাকী সকলোৰে এটা বেলেগ বেলেগ টেষ্ট থাকে তথাপি মই অভিনেতা হিচাপে যদি কথাটো ক'বলৈ যাওঁ মই অভিনেতা হিচাপে বিভিন্ন ধৰণৰ চিনেমা কৰিব বিচাৰোঁ আৰু মই খুব বাঘজানৰ এক্সপিৰিয়েঞ্চ বাঘজান মানে বা য'ত বাঘজান লোকে ধৰক এটা চৰ্চা হৈছে হয় ভাল চৰ্চা যোগাত্মক চৰ্চা চিন্তা চৰ্চা হৈছে মানুহৰ মাজত ছবিখনৰ পৰা জয়সিংহ কোনো দোষাৰোপ কৰা নাই এই ছবিখন এটা এটা হেৰিয়ালৈ গুচি গৈছে এটা বেলেগ এই গোটেই তোমাৰ কেনে অনুভৱ হয়? অনুভৱটো ভাল হয়, মই আচলতে এই চিনেমাখনত মই অভিনয় কৰাৰ
হেৰিটো মানে এংগলটো অলপমান কমাই ছবিখন ছবি হিচাপেহে মই এইখনত বেছি গুৰুত্ব দিছোঁ। ছবিখনত মই অকল অভিনয় কৰিছোঁ, মোৰ অভিনয় চাব এনেকুৱা ভাৱ মোৰ নাই। ছবিখন ছবি হিচাপে গুৰুত্বপূৰ্ণ মোৰ কাৰণে, সেইটো গুৰুত্বপূৰ্ণ আচলতে এইখন ছবি স্পেচিয়েলি। ছবিখনত মই মনে যে একদম নিজে ধৰক এজন ডাইৰেক্টৰ বুলি নহয় বাট মানে এই বাবজান যিখন ছবি, সেই ছবিখন মানে দৰাচলতে যিসকল মানুহৰ আজি ঘৰ জ্বলিছে বা বাৰী জ্বলিছে তেওঁলোকে ছবিখনত অভিনয় কৰিছে আৰু মনোজেও সেইসকলৰ এজন হিচাপে নিজকে মানে সেইটো এটা বৰ ডাঙৰ চেলেঞ্জ আছিলে। কাৰণ বাকী সকলো নন মানে যিটো কওঁ আৰু মানে ফাৰ্ষ্ট টাইম এক, কাৰণ তেওঁলোকৰ নিজৰ লগত হোৱা ঘটনা, একমাত্ৰ মই মানে অভিনেতা হিচাপে গৈ তাৰ তেওঁলোকৰ লগত মিলি তেওঁলোকৰ লগত তেওঁলোক হৈ অভিনয় কৰা তেওঁলোকৰ লগত, সেইটো বহুত ডাঙৰ এটা শিক্ষা আচলতে। সেই শিক্ষাটো বহুত কামত আহে। আপুনি দুজন প্ৰফেশ্যনেল এক্টৰ যেতিয়া এটা ফ্ৰেমত থাকে সেইটো এটা বেলেগ হয়, আৰু যেতিয়া নন এক্টৰৰ লগত কাম কৰা হয় সেইটো এটা সাংঘাতিক বেলেগ ধৰণৰ শিক্ষা, বহুত শিকিব পাৰি আচলতে বেলেগ ধৰণৰ। জয় সিঙে, তোমাৰ ক্ষেত্ৰত অসম চৰকাৰে সিদ্ধান্ত কিছু দেৰি হ'লেও এটা যোগাত্মক সিদ্ধান্ত, এতিয়া আগলৈ ধৰা তুমি ছবি কৰিছা বাগজান আৰু বহুতে কৰিছে তেনেকুৱা কিছু ভাল ভাল ছবি কৰিছে, এই গোটেই বস্তুটো চৰকাৰে আৰু সেই পৰিচালকসকলে কি ধৰণে এটা মানে আগবাঢ়িব পাৰে? বহুতৰ ক্ষেত্ৰত জানো যে মই নিজেও জানো বহুতে যে ছবি কৰি সাংঘাতিক ভাল ভাল ছবি কৰিছে, বাস্তৱমুখী ছবি কৰিছে, আৰ্ট ছবি নহয় দেই, আৰ্ট ছবি নহয় কমাৰ্চিয়েল নহয় ৰিয়েলিষ্টিক চিনেমা আজিকালি একচুৱেলি আৰ্ট কমাৰ্চিয়েল বুলি নহয় চিনেমা, ৰিয়েলিষ্টিক বেড ফিল্ম বহুতে বেলেগ বেলেগ ছাবজেক্ট কৰিছে। বহুতে কিন্তু ফাইনেন্স টকা পইচাৰ কাৰণে ছবি আধাতে বন্ধ কৰি দিছে, কোনোবাই শ্বুটিং শেষ কৰিবলৈ বাকীখিনি আগবাঢ়িব পৰা নাই, বহুত পৰিচালক হয় বহুত আহি থাকে গৈ থাকে, বহুতে দুখ কৰে নতুন ছবি এখনৰ প্ৰকল্প এটা লৈ পেলাই বহি আছে, স্ক্ৰিপ্ট আছে, এই গোটেইটো চৰকাৰৰ এই নতুন চৰকাৰখনে কেনেকুৱা ধৰণৰ পদক্ষেপ লোৱাটো হৈছে চব মানে প্ৰথম কথা যে চিনেমা হৈছে আমাৰ গোটেই সমাজখনৰ এখন দাপোণ। চিনেমা বা যি কলা সেয়া ধৰক মানে কোনেও এভইড কৰিব নোৱাৰে। আজি যদি কোনোবা যদি জানিব যে এভইড কৰিব বিচাৰে সেইটো মানে কাৰণ সম্ভৱ নহয়। মানে আৰ্টক বা কলাক সেইটোতো হেৰি সভ্যতাৰ হেৰিটোৰ কাৰণে সভ্যতাৰ হেৰিটো এটা সংস্কৃতি কলা সংস্কৃতি বাদ দি পেলাই এখন সমাজ কেনেকৈ সমাজ হ'বই সব মানে আমাৰ এতিয়া আমাৰ যিমান অসম ৰাজ্য আমাৰ পৃথিৱীৰ মানে অসমতকৈ সৰু সৰু দেশ আছে, এতিয়া আমাৰ যিমান অসম ৰাজ্য অসমত এটা চলচ্চিত্ৰ উন্নয়ন বিত্ত বিভাগ আছে ঠিক আছে, তাৰমানে কি তাৰমানে আমাৰ যিখিনি পূৰ্বজ চলচ্চিত্ৰ সেই তেওঁলোকৰ চিন্তাৰ এটা মানে ফচল হৈছে অসমৰ যি চলচ্চিত্ৰ উন্নয়ন বিত্ত নিগম। গতিকে ডেফিনেটলি মই ভাবোঁ যে তেওঁলোকে আমাৰ যি এই উঠি অহা চামটো এতিয়া চাবলৈ মানে সমস্যাটো কথা আজি চলচ্চিত্ৰ উন্নয়ন বিত্ত নিগমে আপুনি যোৱা বছৰ দুখনকৈ ছবি তেওঁলোকে প্ৰডিউচ কৰিছে, খুবেই এটা ভাল কথা। আৰু তাৰ সতে দুখন ছবি কৰিছে যোৱাবাৰ, দুখন ছবি আছে তেওঁলোকৰ আছে আৰু আমাৰ ফেষ্টিভেল লগত পাইছে নেকি সম্পূৰ্ণ হৈ যোৱা ছবি সম্পূৰ্ণ হৈছে, দুইখন ছবি সম্পূৰ্ণ হৈছে, তাৰে এখনত মই এখনত মই জড়িত, এখনত অনুনাদ ৰীমা বৰাৰ ছবি, ইখন সুৰজ দুৱাৰাৰ, ছবিখনৰ নামটো মই নাজানো। আচলতে তেওঁলোকে লৈ যাওক, তেওঁলোকে চাৰিজন প্ৰতিনিধি গৈছে, আচলতে তেওঁলোকে যদি সুদূৰ প্ৰসাৰী এটা চিন্তা থাকিল হয় তেতিয়াহ'লে হয়তো সেই দুখন ছবিক লৈ যাব পাৰিব। আচৰিত কৰা নিজৰ হাতত ছবি আছে, ছবি দুখন দুখন ছবি আছে, সেই দুখন কান ফেষ্টিভেলৰ সেই যিটো মাৰ্কেটলৈ লৈ যাব সেই দুখন নিনি পেলাই সুদা হাতেৰে তেওঁলোকে ফেষ্টিভেলটো উপভোগ কৰিবলৈ গৈছে, এইটো কেনে কথা? সেইটো আচলতে এনেকুৱা কথা যিটো আপোনাৰ বিশেষকৈ আমাৰ যিটো টুৰিজিম চেক্টৰ অকণ প্ৰমোট কৰিব লাগে তেওঁলোকে চাব আৰু ঠিকে হাতৰ ছবি দুখন সেইটো তেওঁলোকে একো তাত ক'ব লাগে, ছবি দুখন মাৰ্কেটত গৈ পেলাই দিব লাগে তেওঁলোকে, আৰু সেইটো এপ্লাই কৰিব লাগিছে থাকিব যিহেতু এনেকৈ যাওঁতে লৈ যাব নোৱাৰে, আগতে এপ্লাই প্ৰচিডিউৰ আছেতো সেই আগতে হয়তো চাৰি পাঁচ মাহ মানে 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 কেইমাহমান আগতেই সেই বস্তুটো মানে ছবি দুখন পঠাব লাগিব, তালৈ হেৰি কৰিব লাগিব, এইটো এটা প্ৰচেছ আছে। সেইটো আচলতে মহাৰাষ্ট্ৰ গভৰ্ণমেণ্টে মই এইখন দুখন ভাল ছবিয়ে হৈছে। আৰু ছেকেণ্ড কথাটো আচলতে মানে এই চৰকাৰী পদক্ষেপ যিটো উন্নয়ন বিত্ত উন্নয়ন নিগমে যি কৰিব পৰা কামটো হৈছে যে তেওঁলোকে প্ৰত্যেক বছৰে বাছনি কৰি তেওঁলোকে প্ৰযোজনা কৰা বা নকৰা অসমৰ পৰা দুই তিনিখন ছবি তেওঁলোকে প্ৰত্যেক বছৰে লৈ যাব পাৰে তাত মাৰ্কেটলৈ, তাতে ডিষ্ট্ৰিবিউটৰ পাব পাৰে, তাতে ফেষ্টিভেলছৰ কাৰণে যাব পাৰে, তাতে ফাইনেন্সাৰ পাব পাৰে।
মানে তাতে আমি ঠিক এটা খারাপ বলো যে ধরো এটা মানে আমার স্ক্রিন ছবি মানে প্রথম ধরো আমার কামচলে নালাগে ভারতের স্ক্রিন ছবিটা বজায় আছে তাহলে লৈ যাও তাহলে প্রথম লৈ যাও কেতিয়া হয় নতুন চলচ্চিত্র পরিচালক আছে বা প্রযোজক আছে তেওঁলোকে নিজৰ ছবি নভেম্বৰত হয় জানো তেওঁলোকে এইটো কাৰণে অলপ প্ৰস্তুতি চলাব পাৰে এই ক্ষেত্রে মই ভাবো যে মনোজকো কম জয়সিংহ এটা অনুরোধ করি যে চলচ্চিত্র বিত্ত উন্নয়ন নিগমের নতুন যখন কমিটি আছে এবার বহি পেলায় নিজের কথাখিনি নয় আনুষ্ঠানিকভাবে ছবির ক্ষেত্রে কি করে লিখিত প্রস্তাব দিয়াটো ভাল গ্রহণ করেন তেওঁলোকৰ কথা দিয়াটো ভাল বলে ভাবো যে আমি এইবিল সমস্যা সাধারণত মুখামুখি হোক আকু আরো যদি কোনোবা হব নালাগে আর বজার কিখন কি কত আছে হয়তো তেওঁ নাজানিব পারে তেওঁ বেজিং অন বেজিং আছে বুসান আছে ডিপ্লোমা হ'ব এটা প্রজেক্ট এটা ভাল আনন্দ সাবল তেওঁ কি কথা মজতে জয়ছে আজি কালক ফেস্টিভেল হৈ আছে কাইলৈ পৰলৈ বাগজান হ'ব তাৰ প্ৰদৰ্শিত হ'ব আৰু পৰিচালক বা তা অভিনেতা আমি ইয়াত বহি আছে গুৱাহাটী যাব পৰা নাই টকা পইচা এটা দুখৰ কথা দুখৰ কথা আমি বহুত বহুত টকা মানে সকলোতে বেলেগ বেলেগ কামত খৰচ কৰি আছোঁ আমার অসমখনক প্রতিহিত করা চলচ্চিত্রক একটা পর্যায়ে নিয়ার ক্ষেত্রে যখন কাম করে আছে সেইসব চিনাক্ত করবলে আগবাই নিয়ে আমি উপার্জন ভুল করেছো বা ব্যর্থ হয়েছো আমি কারণ এই কথাখানি প্রাগ নিউজতেই হোক বা বিভিন্ন সংবাদ মাধ্যমত চর্চা হওয়ার পাছতহে মুখ্যমন্ত্রী চলা মুখ্যমন্ত্রী কারণ সম্ভবও নয় মানে ভাবো যে সকলো এটা চাই রাখা কিন্তু সেই ধরনের বস্তুখিনি কামত পেলাটো কারোবার যখন দায়িত্ব কোবাত পৃথিবীর বিখ্যাত পরিচালক সকলক বা কোনোবা তেনেকুৱা অভিনেতা কাউকে দিব পৰাটো বহুত কামত আহিব বহুত কাম আর তুমি দুজন লোকের নিজের পিছৰ ছবিখনৰ ক্ষেত্ৰত কামত আহিব হয় শিকিব পৰা যায় কিছু কথা বহুত বহুত মানে কি কয় মানে কলে আসলে অলপ জহাৰ কোন জনা হাত থাকে না না যদি সত্য হয় কিবা ধৰ এই মানে কি ধৰ পাঁচখন ছবি এনএফবিসি নিৰ্বাচন কৰিছিলে তো সেই বাকি আপোনাৰ যি চাৰিখন ছবি তেওঁলোকে একেবাৰে নতুন পৰিচালক তেওঁলোকৰ প্ৰথম ছবি তো এনএফবিসি মানে মই আগতে কি কয় তো এনএফবিসি স্পেশালি মানে মোক মানে পাতিছিলে মানে মেইন যিটো কোচিঙৰ হেৰি কাৰণে যে মানে কি কয় আগুৱাই মানে যিটো মুখ্যমন্ত্রী জানিব লাগে এই পর্যায়ে গেছে ছবিখন কামলৈ গৈছে বা গানৰ সেই গোজটো কাম বা তালৈ গৈছে বাস্তবত উপায় আৰু মই দেখিলো এটা বেলেগ প্রক্রিয়া সোশ্যাল মিডিয়াত সেইটোতো নিদিয়ে তাত লাইক আহিব কমেন্ট আহিব শেয়ার হব জনমতটা গঠন হব পাৰে জনমতটা গঠন হওয়ার কারণে আসলে এইখিনি প্রতিক্রিয়া হয়েছে
গৈ কাক গজুক লৈ যাব কেনেকৈ লৈ যাব লাগিব কিন্তু নিজেই শেষত কি ক'বা দুজনে মনোযোগ পৰা কৈছোঁ যে গোটেই অনুভৱটো তাত ছবিখন আজি আছে বা কাইলৈ তাত প্ৰদৰ্শিত হ'ব পাৰে কেনেকুৱা এটা লাগিছে অনুভৱটো বিচাৰে আচলতে ভালেই এতিয়াও এটা আশা এটা এটা আশা এইটোৱে কৰিছোঁ যাতে তাত যদি কোনোবাই আমি যদিও তাত আমাৰ আমি প্ৰতিনিধি হিচাপে থাকিব পৰা নাই আমাৰ ছবিখন যদি কোনোবাই তাতে চায় তেওঁলোকে চাই যদি ৰিভাৰ্ট কৰে জয়সিঙক যে ছবিখন কোনোবা যদি ফেষ্টিভেল ডিৰেক্টৰ বা কিবা আৰু যদি তেনেকুৱা ডাঙৰ আকৌ ছবিখন সম্পূৰ্ণ হোৱাৰ পিছত যদি ভাল তেনেকুৱা ডাঙৰ আকৌ কাঞ্চলৈ যাব পৰা সুবিধা এটা এতিয়াও আছেতো মানে মেইন ফেষ্টিভেলটোত আমাৰ চিনেমাখন সম্পূৰ্ণ হোৱাৰ পিছত অহা বছৰ হয়তো যাবও পাৰে তো তেনেকুৱা ধৰণৰ যদি কিবা ভাল হয় আৰু ছবিখনে যাতে গোটেই বিশ্বতে যাব পাৰে সম্পূৰ্ণ হোৱাৰ পিছত সেইটোৱে আশা আৰু লগতে যিটো প্ৰতিশ্ৰুতি চৰকাৰৰ ফালৰ পৰা কালি এনাউন্সমেণ্টটো দিছে সেইটো যাতে তেওঁলোকে অতি সোনকালে যাতে কৰে সেইটো এটা আমাৰ মানে লগ ধৰি পিনে কথা পাতি ডিছকাশ্যন কৰি সেইটো যাতে হয় আৰু আৰু এটা সৰু কথা এটা মই আমাৰ প্ৰযোজকসকলক মই ক'ব বিচাৰিছোঁ এইটো মানে একদম ব্যক্তিগত কথা এটা সেইটো হ'ল যে ছবি এখন যেতিয়া আপোনালোকে প্ৰযোজনা কৰে ইয়াতে অসমৰ প্ৰযোজকসকলৰ এটা ভুল মানে হেৰি ধাৰণা আছে যে এই ধৰণৰ যদি চিনেমা যি ধৰণৰ মানে চ' কল কমাৰ্চিয়েল এলিমেণ্টছ নাথাকে সেইবিলাক চিনেমাই পইচা ঘূৰাই আনিব নোৱাৰাৰ এটা ধাৰণা এটা আছে সেই ধাৰণাটো আচলতে এটা খুব অমূলক ধাৰণা এটা ভ্ৰান্ত ধাৰণা এটা তেনেকুৱা নহয় চব প্ৰত্যেকখন ছবিৰে নিজৰ এখন মাৰ্কেট আছে আৰু সেইকাৰণে সেই প্ৰযোজকৰ দায়িত্বটো প্ৰযোজকে যেতিয়া পালন কৰিব পাৰে তেতিয়া সেই মাৰ্কেটখনলৈ যাব পাৰে প্ৰত্যেকখন ছবিৰে এখন মাৰ্কেট থাকে আৰু প্ৰত্যেকখন ছবিয়ে যদি ছবিখনৰ হিচাপত যদি বাজেটত কামটো কৰা হয় আৰু সঠিকভাৱে তাক যদি পৰিৱেশন কৰা হয় তেতিয়াহ'লে প্ৰত্যেকখন ছবিৰে বজাৰ আছে সেই কথাটো মই প্ৰযোজকসকলক জনাব বিচাৰিছোঁ জয় সিঙে কি হয় ছবিখন বাৰ্তা নিয়াগত গৈছে আৰু পঠাইছে নেকি এন এফ ডি চি ফিল্ম বজাৰটোত এই ডি আইৰ এৱাৰ্ডটো পোৱা সেইকাৰণে আমাৰ ডি আইটো অলৰেডি আছেই এতিয়া আমাৰ ছাউণ্ড ভি এফ এক্স মিউজিক বেকগ্ৰাউণ্ড স্ক'ৰ তাৰপিছতে বাকী আৰু ফেষ্টিভেলৰ কাৰণে এটা ফেষ্টিভেলবিলাকলৈ পঠাবলৈও সবজন পিছৰ এটা ফাণ্ড এটা লাগে সেইটো ভাল ফাণ্ড এটাই লাগে অলমষ্ট গোটেই যদি বিশ্বৰ আগশাৰী গোটেইখিনি ফেষ্টিভেলতে পঠাব লাগে অলমষ্ট 1.5 লাখ টকা এটা খৰচ এটা আছে বেছিয়ে আছে আচলতে ডি চি বি চি চি বি কৰি মেলি কি হ'ল মানে গোটেই জাৰ্ণিটো গোটেই যে পৰিক্ৰমা তোমাৰ বাগদান নিৰ্মাণৰ কোন আজি টেকনলজি আজি য'ত কাম ফেচল আৰম্ভ হ'ল মইতো প্ৰথম বাগদানবাসী ৰাইজক মানে কি কয় মই অতি কৃতজ্ঞতা দিছোঁ কিয়নো তেওঁলোকৰ সহযোগ অবিহনে এই ছবিখন আজি মানে নিৰ্মাণে সম্পূৰ্ণ মানে নহ'লে লগতে তেওঁলোকৰ যি মিলন যদি যুৱ অংগ তেওঁলোকৰ সহযোগৰ কাৰণেহে আমি আজি ৰাইজে বাগদান তেওঁলোকৰ ইমান দুখৰ মাজতো তেওঁলোকে ছবিখনত সম্পূৰ্ণ সহযোগিতা অভিনয় কৰিছে ইমান এটা নিজৰ ঘৰ জ্বলিছে কেম্পত আছে তাৰপিছত অভিনয় কৰি আছে সেইটোৰ সেই সহযোগিতাটো নথকা হ'লে আমি বাগদান কৰিব নোৱাৰোঁ আৰু মই এটা কথা সোধো যে যিসকল মানুহ বাগদানৰ সেই ক্ষতিগ্ৰস্ত হ'ল তেওঁলোকে কিবা সাহাৰ্য পালেনে তেওঁলোকে মই জনাত যিখন ঘৰ জ্বলিছে তেওঁলোকে প্ৰায় 50 লাখৰ ওচৰে পাজৰে পাইছে আৰু যাৰ মানে ঘৰ কম আচলতে ইভলিউশ্যন আচলতে যাৰ চাহগছ এজোপাও জ্বলিছে চাহগছ এজোপাৰ ছেল্ফ লাইফ 100 বছৰ সেই 100 বছৰ সেই চাহগছজোপাই প্ৰডাকশ্যন কৰে তো সেই ইভলিউশ্যনটো মোৰ মতে হোৱা নাই কথাটো এনেকুৱা ধৰক এতিয়া যেতিয়া নেশ্যনেল হাইৱে মানে কিবা বাইপাছ বা তেতিয়া তাতকৈ মানে বেছি টকা পায় যিটো ক্ষতি হ'ল নিজৰ ঘৰখন নিজৰ পৰিয়ালটো নিজৰ গাই গৰু মাছ পুঠি যি গজুলি গ'ল তাৰ বিষয়ে কম হৈছে গতিকে বাগজাম সেই গোটেইবোৰ কথা বাগজামত আছে আছে বাগজাম মানুহ প্ৰতাৰিত হ'ল বাগজামে জীৱন হেৰুৱালে গোটেইবোৰ কথা আছে চাগে আছে নিশ্চয় বাগজাম ছবিখনত থাকিব এখন বাস্তৱমুখী ছবি আমি ভাবিম ভৱিষ্যত প্ৰজন্মৰ বাবে বাগজাম নিৰ্মাতা জয় সিং এই সঁচা কথাবোৰ তাত আমি এতিয়া চোৱা নাই ছবিখন ছবিখন চাই পেলাই মানুহ বৌদ্ধি কৰক অসমীয়া মানুহৰ জীৱন যন্ত্ৰণা আৰু এটা কথা মই আমাৰ দৰ্শকক ক'ব বিচাৰিম যে অসমৰ ভূমিপুত্ৰ মৰাণসকল খুব বেছি 3 লাখ মানুহৰ জনসংখ্যাৰ সেই মৰাণসকলৰ বৃহত্তৰ অসমীয়া জাতিৰ প্ৰধান অংশীদাৰ আমাৰ খিলঞ্জীয়া ভূমিপুত্ৰ আমি ইঞ্জিনিয়াৰ্ছ কুকুৰ বুলি কৈ যাৰ সংগ্ৰাম কৰি আছোঁ আজি যাৰ কাৰণে আমি মানে 6 জনগোষ্ঠীৰ জনজাতিকৰণ বিচাৰিছোঁ
যার কারণে সমষ্টি সংরক্ষণ দিয়েছো সেই জনগোষ্ঠীর মৰাণ জনগোষ্ঠীর প্রতিনিধিত্ব করেছে জয়সিংহে জনগোষ্ঠীর এজন যুবক। গতি আমার সরকারের দায়িত্ব আছে যে খিলঞ্জিয়া কথা বা ভাষণতো নহয় হয় কথাটা আগবাড়ি আছে বলছে সিনেমার কারণে, কিন্তু ভবিষ্যতে জয়সিংহে যদি কিনা নতুন আর কাম করে বিচারে বা সেই ধরনের নতুন পরিবার যদি কিনা কাম করে বিচারে সরকারে সহায় করে আগবাড়ি হোক। আজি এই দিনট একটা ভাল দিনও একটা বেয়াও লাগছে, আমি স্টুডিওত বহি আছো, তাপ ছবিখন পরশি হবতো আজি হোক পারে কাইলে হোক পরে হোক পারে, তাপ যাব নগল টাকা পয়সা হবর কারণে ছবিখন অভিনয় করা মনোজ আসছে, মনোজ বরগুলি মুম্বাইর পর কালি আসছে, ধন্যবাদ জানাইছো আমার স্টুডিওত সময় দেওয়ার কারণে। জয়সিং আইছে, জয়সিং জয়সিং জয় দহতিয়া বহুতো নাম করল খেলিম লাগে, আইছে আমার সময় দিছে তার ধন্যবাদ জানালো। আশা করি বাকি পরবর্তী পর্যায়ে বাকজাম সম্পূর্ণ করার ক্ষেত্রে সরকারের দিয়া প্রতিশ্রুতি নিশ্চয়ই পালন করব, আর এই ক্ষেত্রে বাকি বহুত এনেকা ধরনের ছবি বা এনেকা ধরনের বহু রিয়েলিস্টিক হে লো পেলায় মানুষের জীবন বা সমাজ লো পেলায় কিছু ছবি নির্মাণ কিছু নতুন নতুন রাস্তায় আমার সরকারখানে এই কথাগুলো যাতে অধ্যয়ন করে একটা সমাধান করবে, সমস্যার সমাধান করে আগে আসবেন। আজি আমার প্রতিপক্ষ ইয়াতে সামরিছো, নমস্কার।